Hi everyone, মই মৃদুলা আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো মৃদুলা বৰা ব্লগৰ অন্য এটি ভিডিঅ লৈকে কিন্তু আজি টপিকটো অকণমান বেলেগ ভিডিঅ লৈ মই আজি ব্লগ লৈ অহা নাই ব্লগ ভিডিঅ লৈ অহা নাই অকণমান বেলেগ কথা কিছুমান পাতিম বুলিহে আহিলো আজি ভিডিঅটো কৰা একেবাৰে উদ্দেশ্য নাছিল কিন্তু মই অতিষ্ঠ হৈ পেলাই ভিডিঅটো বনাবলগীয়া হৈছে একেবাৰে মন নাই ছ'চিয়েল মিডিয়াত এনেকুৱা এটা ভিডিঅ' দি পেলাই কাৰোবাক হেৰাছমেণ্ট কৰা বা কাৰোবাক অপমান কৰা কাৰোবাক এই ভদ্ৰ মুখাখন খুলি দিয়া একেবাৰে ইচ্ছা নাই কিন্তু উপায় নাই আজি মই ভিডিঅ'টো বনাবলৈ বাধ্য হৈছোঁ মানে একদম অতিষ্ঠ হৈ পৰিছোঁ মই ভিডিঅ'টো বনাবলৈ সেইটো কাৰণে বনাইছোঁ আপোনালোকক সকলোৱে চাগে ফেচবুক এটা আছে তেনেকৈ মোৰো ফেচবুক আছে মই ইউটিউবাৰ হিচাপে ছ'চিয়েল মিডিয়া যিহেতু মই এক্টিভ সেইটো কাৰণে ইউটিউবাৰ হিচাপে মোক কোনোবাই কণ্টেক্ট কৰিব বিচাৰিবও পাৰে কেতিয়াবা কোন কাৰোবাৰ ভাল লগা কোন মোৰ ভিডিঅ' চাই ভাল লগা মানুহে মোক কণ্টেক্ট কৰিব পাৰে মেছেজ কৰিব পাৰে সেইটো একো ডাঙৰ কথা নহয় আৰু সেইটো কাৰণে মই মোৰ ফেচবুকটোৱে হওক বা ইনষ্টাগ্ৰামটোৱে হওক মই প্ৰাইভেট কৰি নাই ৰখা পাব্লিক কৰি ৰাখিছোঁ আৰু তাৰমানে এইটো নহয় যে মোলৈ যোন যাৰ মন যায় সেয়ে মোক অনবৰত ফোন কৰি থাকিব ভিডিঅ' কল কৰি থাকিব অডিঅ' কল কৰিব মেছেজ কৰিব সেইটো কাৰণে মই মোৰ ফোনটো লৈ লৈ হাতত লৈ নাথাকোঁ বা মই মোৰ অনবৰতে মই কাৰোবাৰ ফোন আহিব কাৰোবাৰ মেছেজ আহিব মই ৰিপ্লাই কৰিম ৰিচিভ কৰিম কথা পাতিম বুলি মই ৰখি নাথাকোঁ বহি নাথাকোঁ ভিডিঅ' বনাওঁ 10 মিনিট বা 5 মিনিট 15 মিনিট খুব বেছি ভিডিঅ' এটা বনাওঁ সেইটো ভিডিঅ' খালি 15 মিনিট একেৰাহে নবনাওঁ কাটি কুটি যেতিয়া সময় তেতিয়া অকণমান অকণমান ভিডিঅ' বনাইহে আপলোড কৰোঁ এডিট কৰি পেলাই যিকোনো ভিডিঅ' আপলোড কৰোঁ ডাইৰেক্ট ভিডিঅ'টো কৰি আপলোড নকৰোঁ ইমান বেছি সময় নাথাকে কাৰণ মই এগৰাকী মাতৃ কাৰোবাৰ বোৱাৰী কাৰোবাৰ পত্নী সকলোখিনি মানে আমাৰ ঘৰৰ ঘৰ এখন আছে ন ঘৰখনৰ সকলো সমস্যা থাকে ঢেৰ কাম থাকে এগৰাকী বোৱাৰী বহুত দায়িত্ব থাকে সেইখিনি কৰি পেলাইহে ভিডিঅ'টো বনাওঁ ভিডিঅ'টো দিওঁ তাৰপিছত এনেকৈ কাৰোবাক ফেচবুকত হেৰাছমেণ্ট কৰি থকাটো বা ইনষ্টাগ্ৰামত সেইটো একদম বেয়া কথা আজি মই মাত্ৰ ৱাৰ্নিং দিবলৈহে ভিডিঅ'টো কৰিছোঁ নেক্সট টাইম যদি মোক কোনোবাই এনেকৈ ফোন বা মেছেজ কৰি থাকে ভিডিঅ' কলেই হওক বা অডিঅ' কলেই হওক চিনি নাপাওঁ মই আপোনাক চিনি নাপাওঁ যেতিয়া আপোনাৰ লগত ভিডিঅ' কৰি থাকিবলৈ মোৰ একো দৰকাৰ পৰা নাই আৰু যদি চিনি পাওঁ তেতিয়া বেলেগ কথা ইমাৰ্জেঞ্চি মোৰ ফোন নাম্বাৰটো নাই বোলে মোলৈ ভিডিঅ' কল কৰিছে মোৰ ফোনটো লগা নাই বা অডিঅ' কল কৰিছে তেতিয়া মই ৰিচিভ কৰিম কিন্তু অচিনাকি কোনোবা এজন মানুহে মতা মানুহেই হওক বা মাইকী মানুহেই হওক মোলৈ ফোন কৰি ইনেই আমনি কৰি থাকিলে নেক্সট টাইম মই ফটো লগাই আপোনালোকৰ ফটোবোৰ মই ছ'চিয়েল মিডিয়াত দি দিম যাতে আপোনালোকে এই ভদ্ৰ মুখাখন যে পিন্ধি আছে চবেই দেখিব আৰু নেক্সট টাইম যেতিয়া কোনো বোৱাৰী বা ছোৱালীক আপোনালোকে এনেকৈ ফোন কৰি আমনি কৰি থাকিব নোৱাৰিবৰ কাৰণে মই ফটোখন দি দিম চবৰে ফটো দি দিম আৰু বেছিকৈ দুখ লাগে যেতিয়া আমাৰ উপাধিবোৰ যেতিয়া মই সেই খান বা কিবাকিবি এনেকুৱা উপাধিবোৰ আহে তেতিয়া মই ভাবোঁ যে বাহিৰৰ মানুহ চিনি নাপায় সেইটো কাৰণে মেছেঞ্জাৰ আছে কাৰণে মোৰ ভাগৰ ফোন কৰি থাকে কিন্তু যেতিয়া আমাৰ নিজৰ টাইটেলবোৰ দেখি পাওঁ গগৈ দিহিঙীয়া বৰা ফুকন মোহন এনেকুৱাবোৰ দেখি পাওঁ যেতিয়া তেতিয়া বেছিকৈ খংটো উঠি যায় বাৰে বাৰে মই কেতিয়াবা মেছেজটো বহুত মেছেজ আহি থাকে কৈছোঁৱে মই ছ'চিয়েল মিডিয়াত এক্টিভ থাকোঁ কাৰণে বহুতে মেছেজ কৰে বা বুলি কোনোবাই চিনাকি হ'বও বিচাৰে তেনেকুৱাবোৰ মেছেজেও মই ৰিপ্লাই কৰিব কেতিয়াবা নোৱাৰোঁ আৰু যেতিয়া দেখোঁ যে ভিডিঅ' কল আহি আছে এনেকুৱা মেছেজ দিছে মানে সেই মেছেজটো আপোনালোকক মই এটা ক'বই নোৱাৰোঁ মানে এনেকুৱা ধৰণৰ লেতেৰা মেছেজ কৰি থৈ দিয়ে মোৰ ইনবক্সত মেছেঞ্জাৰত যেতিয়া মই দেখি পাওঁ আমাৰ যেতিয়া নিজৰ যিখিনি ককাই ভাই বুলি আমি ভাবোঁ সদায় সেইখিনি যেতিয়া টাইটেলটো দেখি পাওঁ তেতিয়াহে বেছি খং উঠে আৰু আজি ভিডিঅ'টো সেইটো কাৰণে মই বনাইছোঁ ইমান পৃথিৱীখনত মানে আমাৰ অসমত ইমান বেছি নাৰী ধৰ্ষণ নিৰ্যাতন চলি আছে মাত্ৰ আপোনালোকৰ এই লেতেৰা মনটোৰ কাৰণে আৰু নেক্সট টাইম যদি মোলৈ এনেকৈ ফোন কৰি থাকে তেতিয়াহ'লে আপোনালোকেও জানি ল'ব যে আপোনালোকৰ প্ৰফাইল পিকচাৰখন আপোনালোকে যে মা দেউতাক লগাই ফটোখন প্ৰফাইলত দি থৈ দিছে সেই মা দেউতা আপোনালোকৰ কাৰণে অপমান হ'ব মই নেক্সট টাইম কিন্তু যদি মোলৈ কোনোবাই এনেকৈ ফোন কৰি থাকে মই ফটোখন দি দিম যোনেই নহওক লাগিলে সেয়া মোৰ একো দৰকাৰ পৰা নাই ভাবোঁ মই কিবা একশ্যন ল'ম কিন্তু আপোনালোকৰ মূৰ্খামীবোৰৰ কাৰণে ভাবোঁ যে এনেকুৱা মূৰ্খ হ'ব লগা লাগি থাকি লাভ নাই ছ'চিয়েল মিডিয়াই যিহেতু মই এক্টিভ আছোঁ আৰু এইটোৰ জৰিয়তে আপোনালোকে মোলৈ ফোন কৰি আছে সেইটো কাৰণে মই ভিডিঅ'টো ইয়াতে মই দিওঁ বুলি ভাবিলোঁ নেক্সট টাইম যেতিয়া মোলৈ এনেকুৱা ধৰণৰ যাক আমি ককাই ভাই বুলি সদায় ভাবি থাকোঁ যে সেই মানুহবোৰৰ পৰা যেতিয়া ফোন আহিব মানে ককাই ভাই মোৰ চিনাকি মানুহে কোনোবাই ফোন কৰিছে বুলি নাই কোৱা অচিনাকি যিবোৰ মই চিনিয়ে নাপাওঁ সেই মানুহবোৰে মোলৈ ফোন কৰি আছে ভিডিঅ' কল কৰি আছে ফোন মেছেজ কৰি আছে ভিডিঅ' কল কৰাটো মানি লৈছোঁ ভিডিঅ' কল বা কৰিছে কিবা কাৰণে কৰি পালে বাৰু কিন্তু মেছেজবোৰ যি ধৰণৰ মেছেজ আহিছে সেই মেছেজবোৰ যদি মই পাব্লিক কৰিব পাৰিলোহেঁতেন মোৰ অকণমান আপোনালোকৰ নিচিনা মোৰ নিলাজ মানে লাজ নাইকিয়া মানুহ নহয় নহ'লে মই মেছেজবোৰ এড স্ক্ৰীণত লগাই দিলোহেঁতেন নেক্সট টাইম কিন্তু মেছেজবোৰৰ সৈতে ফটোখনৰ সৈতে লগাই দিম আৰু হয়তো মোৰ নিচিনা আৰু বহুত মহিলালৈ ফোন যায় কিন্তু
নিজর সন্মান হানি হব বলে ভাবি লুকাই রাখে সন্মান হানি আপনার যোনে এই মুখাবু খুলি দিয়ে সেইব সন্মান হানি নহয় কারণ আমার মহিলা সকলে এটাই বহুত ডাঙর দুঃখ অকনমান যেতিয়া অকনমান গাত চেকা লাগে ন সেটা অতরাব নোৱাৰো সেইটো কারণে সবে ভয় করে মানে এনেকা ফোন সিধাই প্রশ্ন আহে তোমালেনো ফোন কিয় আহিব বলি আহে আহিছে বলিয়ে সিধাই প্রশ্ন করব কিন্তু মই মূলে কিয় ফোন আহিছে মই নিজে গম পালেহে কম মই অনলাইন থাকো কারণে এইটো নহয় যে মই অনবরতে কাবার কথা পাতি কারণে রখি থাকো তর্পি থাকো তেনকা নহয় ফেসবুকট বহুত কিনা কিনি চাব পারে আজিকালি টিভি নুখুলিলেও নিউজব ফেসবুকতে আহে সেইকাৰণেহে ফেসবুকৰ অনলাইন দেখাৰ লগে লগে কোনোবা এজন পুৰুষে ফোন কৰাটো একেবাৰে উচিত কথা নহয় আৰু ইয়াৰ ওপৰত প্ৰতিগৰাকী মহিলাই মানে উচিত সিদ্ধান্ত ল'ব লাগে ভালকৈ এহেকা দিব লাগে মই সেইটোৱে জানো আজি সেইটো কাৰণে ভিডিঅ'টো বনালোঁ নবনাওঁ বুলি ভাবি আছিলোঁ কিন্তু উপায় নাই ইমান ফোন আহি থকাতকৈ মানে মই যদি এইবোৰ পাব্লিক কৰি দিওঁ তেতিয়াহ'লে হয়তো ভয় খায় ফোন নকৰিব মোলৈ বুলি নহয় বেলেগ কাৰোবালৈ ফোন নকৰিব মহিলালে ফোন নকৰিব আপোনালোকৰ এই লেতেৰা মনোভাৱৰ কাৰণে বহুত মহিলা বদনাম হৈছে বহুত মহিলা পলাই গৈছে তাৰপিছত দুখ দিয়ে মহিলাবোৰকে কেলে মহিলাবোৰ পলাই গৈছে বুলি কিন্তু যে এনেকুৱা এচাম পুৰুষৰ কাৰণে মহিলাবোৰ একদম বেয়া হ'ব লগা হৈছে সেই কথাটো কোনো ভাবি নাচায় সেইকাৰণে ভাবিছোঁ যে এতিয়াৰ পৰা যিমান ফোন আহিব মোলৈ যিমান মেছেজ আহিব বেয়া বেয়া মেছেজ ফোন সব মই স্ক্ৰীনশ্বট মাৰি মাৰি ৰাখি যাম আৰু এটা সময়ত মই এনেকৈ হেৰিয়ত মানে ছ'চিয়েল মিডিয়াত মই আপলোড কৰি দিম তেতিয়া তেওঁলোকে গম পাব যে মহিলাসকল ইমান দুৰ্বল নিজৰ গাত চেকা লগা ভয়ত যে ৰখাই থৈ দিয়ে লুকুৱাই থৈ দিয়ে তেওঁলোকৰ এই আচৰ ৰূপটো দেখাবলৈ ভয় খায় সেইবুলি ভাবি আছে কিন্তু মই আকৌ তেনেকুৱা মানুহ নহয় মই তেনেকুৱাই মহিলা নহয় গতিকে মোৰ ভয় নালাগে কাৰণ মই ভুল কৰিছোঁনে নাই কৰা মোৰ মোবাইলটো কোনোবাই চেক কৰিলে গম পাব সেইকাৰণে মোৰ আপোনালোকৰ মুখাবোৰ খুলিবলৈ এক মিনিটো নালাগে কিন্তু মাত্ৰ আপোনালোকৰ যে সেই মা দেউতাৰ ফটোকেইখন যে আছে আপোনালোকৰ প্ৰফাইলত আপোনালোকৰ সেইটো কাৰণে ডিপিখনত যি লগাই থৈছে মাক বাপেকক লগাই থৈছে দেই চৰম নাইকিয়া মানুহ এইবোৰ সেইটো কাৰণে মই কৈছোঁ আপোনালোকৰ মা দেউতাৰ কথা চিন্তা কৰিয়ে মই ফটোবোৰ পাব্লিক কৰা নাই নেক্সট টাইম কিন্তু কাৰো কথা চিন্তা কৰিবলৈ নাই পাব্লিক কৰিম কাৰণ মই যদি মোৰ দৰে আৰু দহগৰাকী মহিলাক সুৰক্ষা দিব পাৰোঁ এনেকৈ আপোনালোকৰ এই অভদ্ৰবোৰৰ পৰা তেতিয়াহ'লে মোৰ নিজৰ ভাল লাগিব সেয়াই আজি ক'ব লগা আছিলে নেক্সট টাইম আপোনালোকে মোৰ ভিডিঅ'ত ফটো আৰু মেছেজ দেখিবলৈ সাজু হৈ থাকক।